কার্বি আংলঙৰ 24টা জাতি জনগোষ্ঠী সাংস্কৃতিক বিনিময়ৰ কাৰ্যসূচী সম্পূৰ্ণ সাংস্কৃতিক সমন্বয়ৰে ঐক্য শান্তি প্ৰতিষ্ঠা কৰিবলৈ আহ্বান কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য ডক্টৰ তুলিৰাম ৰাংধানা ফিল্মছ ফেডাৰেশ্যনৰ দ্বাৰা আয়োজিত লোক কলা কৃষ্টি বাৰে ৰহণীয়া অনুষ্ঠান সম্পন্ন হয় অনুষ্ঠানত কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰাংধান সংসদ হৰেন সিং দে আৰু বহু গণ্যমান্য ব্যক্তি ইয়াৰ উপস্থিত থাকে অনুষ্ঠানত কার্বি ডিমাচা মানতাই শ্যাম বড়ো তিৱা নগা আৰু বিভিন্ন জাতি জনগোষ্ঠী গীত মাত কলা কৃষ্টি প্ৰদৰ্শন কৰা দেখা গ'ল কার্বি আংলঙৰ 24টা জাতি জনগোষ্ঠীৰ সাংস্কৃতিক বিনিময়ৰ কাৰ্যসূচী সম্পূৰ্ণ সাংস্কৃতিক সমন্বয়ৰে ঐক্য শান্তি প্ৰতিষ্ঠা কৰিবলৈ আহ্বান কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য ডক্টৰ তুলিৰাম ৰাংধাঙৰ ফিল্মছ ফেডাৰেশ্যনৰ দ্বাৰা আয়োজিত লোক কলা কৃষ্টি বাৰে ৰহণীয়া অনুষ্ঠান সম্পন্ন হয় অনুষ্ঠানত কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰাংধাং সংসদ হৰেন সিং দে আৰু বহু গণ্যমান্য ব্যক্তি ইয়াৰ উপস্থিত থাকে অনুষ্ঠানত কার্বি ডিমাচা মানতাই শ্যাম বড়ো তিৱা নগা আৰু বিভিন্ন জাতি জনগোষ্ঠী গীত মাত কলা কৃষ্টি প্ৰদৰ্শন কৰা দেখা গ'ল ইয়াত কালচাৰেল এক্সেঞ্জত আয়োজন কৰা হৈছে মই প্ৰথমে দাহিজ পিপুৰ কালচাৰেল ফৰমত ফৰমৰ কমিটি প্ৰেচিডেণ্ট ছেক্ৰেটৰীৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ যিটো অৰ্গেনাইজ মই কার্বি আংলং অট'নমাছ কাউঞ্চিল হয় বা কার্বি আংলং ৰাইজৰ হয় মই তেখেতসকলক ধন্যবাদ দিছোঁ যেতিয়া কার্বি আংলঙত 26টা জনজাতি ইয়াত বসবাস কৰা আছে সকলো জাতি জনগোষ্ঠীৰ লগত একেলগে কাম কৰি কার্বি আংলঙৰ স্থায়ী শান্তি অনাৰ চেষ্টাত তেখেতসকলে চেষ্টা কৰিছে যাতে শান্তি সমন্বয় পিচ এণ্ড ইউনিটি এণ্ড ডেভেলপমেণ্ট সেইটো তেখেতসকলে চেষ্টা কৰিছে সকলো ভাষা ভাষী ধৰ্মাৱলম্বীৰ লগত একেলগে থাকি এটা শান্তি প্ৰচেষ্টা কৰিবৰ কাৰণে তেওঁলোকে দ্য হিলছ পিপুৰ কালচাৰেল ফৰামৰ জৰিয়তে তেখেতসকলৰ যিটো আয়োজন কৰা হৈছে এদিন কাৰ্যসূচী তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ দিছোঁ আগন্তুক দিনত কার্বি আংলঙত সকলো জাতি জনগোষ্ঠীত শান্তি স্থায়ী শান্তি বুজাই ৰখাৰ স্বাৰ্থত দ্য হিলছ পিপুৰ কালচাৰেল ফৰামৰ জৰিয়তে এটা মঞ্চত থাকি আমি শান্তি সমন্বয় প্ৰগতি আৰু ঐক্য সেইটো তেখেতসকলৰ যিটো চিন্তা চৰ্চা কৰিছে তাৰ কাৰণে মই কার্বি আংলং অট'নমাছ কাউঞ্চিল হৈ কার্বি আংলং ৰাইজক হৈ তেখেতসকলক মই ধন্যবাদ দিছোঁ এনেধৰণে যদি কার্বি আংলঙৰ যদি শান্তি সমন্বয় হয় একতা হয় আগন্তুক দিনবোৰ লগ কার্বি আংলঙত এটা নতুন দিগন্ত ৰচনা কৰি হ'ব কৰা হ'ব কার্বি আংলঙৰ নতুন কার্বি আংলঙৰ নিৰ্মাণ কৰা হ'ব সেইটো চিন্তা চৰ্চা কৰি তেখেতসকলৰ কার্বি আংলং অট'নমাছ কাউঞ্চিলত টিম কার্বি আংলঙত যিটো কাৰ্যসূচীবিলাকত তেখেতসকলক সমৰ্থন কৰিছে গতিকে মই বিশেষকৈ অট'নমাছ কাউঞ্চিল হৈ দ্য হিলছ পিপুৰ ফৰামত তেখেতসকলক মই ধন্যবাদ দিছোঁ এনেধৰণৰ কাৰ্যসূচী যদি কৰে আমি কার্বি আংলঙত স্থায়ী শান্তি আনিব পাৰিম আৰু সকলো জাতি জনগোষ্ঠীৰ লগত আমি মিলি প্ৰীতি কার্বি আংলঙত এটা নতুন দিগন্ত আমি ৰচনা কৰিব পাৰিম হ'ব আমি হিল পিপুল কালচাৰেল ফৰামৰ জৰিয়তে আমাৰ কার্বি আংলঙত
2013 চনৰ পৰা আজি 2022 চনলৈকে আমি শান্তিপ্ৰিয় কাৰ্বি আংলঙত আগত কাৰ্বি আংলং স্থাপন হৈছিল আৰু আমাৰ সকলো বিভিন্ন জাতি জনগোষ্ঠীয়ে বহবাস কৰিছিল কিন্তু দুৰ্ভাগ্যজনকভাৱে 2000 চনৰ পৰা 2015-16 চনৰ মাজত ইয়াত বিভিন্ন জাতি জনগোষ্ঠী ইয়াৰ পৰিস্থিতি বেলেগ এটা ৰূপ আছিল জাতি জাতিৰ মাজত সংঘাত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সন্দেহ ইয়াত কিডনেপ গুলি বারুদ বম ফুটা তেনেকে বহুত ভয়াবহ এটা পরিস্থিতি আছিল ইয়াত কিন্তু তেনে মুহূর্ততে আমি আমাৰ যুৱ ছাত্র আৰু ইয়াৰ বিভিন্ন সমাজ কর্মী সকলে মিডিয়া সকলেও কাৰ্বি আংলং সাহিত্য পৰিষদ স্টেক হোল্ডাৰ ষ্টুডেণ্ট ইউথ অৰ্গেনাইজেশ্যন বিলাকে অব্যাহত ৰাখি যে কাৰ্বি আংলং পুনৰ শান্তি স্থাপন কেনেধৰণে কৰিব আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহবিলাকে কৈছে যে সম্ভৱ নহ'ব কিন্তু তেনে মুহূৰ্ততে কাৰ্বি আংলং সাহিত্য পৰিষদৰ নেতৃত্ব ডক্টৰ তুলিৰাম ৰংহাঙে যে কাৰ্বি আংলং বিভিন্ন জাতি জনগোষ্ঠী আৰু শান্তি স্থাপনৰ কাৰণে ছটাকৈ উগ্ৰপন্থী সংগঠনৰ লগত আলাপ আলোচনা কৰিছে চৰকাৰ কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰ আৰু সাহিত্য পৰিষদে আৰু ছটা যিবিলাক ছিগনেটৰী অৰ্গেনাইজেশ্যনে কিন্তু তাৰ পিছত আমাৰ তেনে মুহূৰ্ততে আমাৰ ডক্টৰ তুলিৰাম ৰংহাং এটা টাইটেল পালে তেওঁলোকৰ তেখেতৰ লক্ষ্য উদ্দেশ্য আৰু ইস্পিচিএফৰ লক্ষ্য উদ্দেশ্য একেই গতিকে আমি বিশ্বাস যে বিভিন্ন জাতি জনগোষ্ঠী যদি ঐক্য হয় আজি মই দেখিছোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ সন্মুখ মুখত মই চাইছোঁ ইয়াত হাই কাজিয়া কোনো এজন ব্যক্তি মই দেখা নাই তেনেকৈ মৰমীয়া এটা চেহেৰা আমি পালোঁ আৰু কাৰ্বি অটোনমাছ কাউন্সিলৰ বহুত ডাঙৰ এটা ৰেছপঞ্চিবিলিটি শান্তিৰ আনাৰ বাবে আজি আমি হিল পিপল কালচাৰেল ফৰাম সাতো বছৰ হৈছে না ছেভেন ইয়াৰ্ছ ৰাণিং হৈ আছে কিন্তু আজি এবাৰ প্ৰথমবাৰ আমি কাৰ্বি আংলং অটোনমাছ কাউন্সিল টিম কাৰ্বি আংলং আমি তেখেতসকলৰ লগত লৈ পেলাই আমি এই প্ৰগ্ৰামখন কৰিব সক্ষম হৈছোঁ আৰু আপুনি যোনটো সুধিছে যে মানে কাৰ্বি আংলং অটোনমাছ কাউন্সিলৰ কিমান ৰেছপঞ্চিবিলিটিছ আছে বুলি কোৱাৰ কাৰণে তেখেতসকলৰ যথেষ্ট ৰেছপঞ্চিবল আছে আৰু লগতে আমাৰতো হিল পিপল কালচাৰেল ফৰাম এটা হৈছে যে নন পলিটিকেল অৰ্গেনাইজেশ্যন প্লাছ নন প্ৰফিটেবল অৰ্গেনাইজেশ্যন কিন্তু আমি ভাবিছিলোঁ যে এটা প্লেটফৰ্ম ক্ৰিয়েট কৰা যায় য'ত নেকি জাতি জনগোষ্ঠী কাৰ্বি আংলঙত বসবাস কৰা তেখেতসকলে যে প্লেটফৰ্ম এটা পায় তেখেতসকলৰ ভইচ দিবলৈ আৰু লগতে কিবা ইনকনভিনিয়েঞ্চ যদি তেখেতসকলে ফেচ কৰি আছে যদি তেখেতসকলৰ ৰেপ্ৰেজেণ্টেশ্যন কাউন্সিলত নাই তেনেহ'লে মানে এই প্লেটফৰ্মৰ দ্বাৰাই আমি এই কি বুলি কয় তেখেতসকলৰ ইনকনভিনিয়েঞ্চেছ যি আছিলে এইবোৰ মানে আমি প্লেচ কৰিব পৰা যায় বুলি পেলাই আমি এটা চিন্তা লৈছিলোঁ ঠিক এইধৰণে যেতিয়া আমি 2015, 2016, 24 জানুৱাৰীত আমি এটা প্ৰগ্ৰাম পাতিছিলোঁ 2016ত আমি প্ৰগ্ৰাম এটা পাতিছিলোঁ সেই সময়ত আমি এটা ডিচিশ্যন লৈছোঁ যে আমি কাৰোৰ পৰা আমি কি বুলি কয় আৰ্থিক সহায় নলৈ পেলাই আমি সংগঠন হিচাপে কৰি যাম বুলি কৈছিলোঁ কিন্তু আমি আহি আহি পেলাই আজি কাৰ্বি আংলং অটোনমাছ কাউন্সিলৰ পৰা আমি বহুত সহায় পালোঁ আৰু এই প্ৰগ্ৰামখন আমি আজি পাতিবলৈ আমি সক্ষম হৈছোঁ আৰু ঠিক তেনেধৰণে হিল পিপল কালচাৰেল ফৰামে এটাহে কথা ভাবিছে যে ইণ্ডিজিনিয়াছ পিপল মাজতেও বহুত আমাৰ সংঘাত হৈ গৈছিলে কিন্তু এই প্লেটফৰ্মৰ দ্বাৰাই আমি মাতিব পাৰিছোঁ যিমান আমাৰ ইণ্ডিজিনিয়াছ ট্ৰাইবেল পপুলেশ্যন আছে আৰু লগতে নন ট্ৰাইবেল পপুলেশ্যন তেখেতসকলক আমি মাতি পেলাই আমি আমাৰ প্লেটফৰ্মত আনিব পৰা হৈছোঁ কিয় বুলি ক'লে মানে আমি শান্তি বুলি ক'লে মানে খালী আমাৰ উপভোক্তা আগতে কৈ গৈছে যে শান্তি বুলি ক'লে মানে খালী নন আমাৰ ট্ৰাইবেল पुश्तों का प्यार उमड़ के आता है एक फुलके में इसीलिए रोटी रोटी नहीं आशीर्वाद है और इस आशीर्वाद में है बेहतरीन गेहूं जो चुना जाता है देश के कोने कोने से फिर साफ होता है तीन बार गहराई से और पीसा जाता है पारंपरिक चक्की की तरह जिससे मिले सर्वगुण संपन्न आटा आशीर्वाद भारत का नंबर 1 आटा ब्रांड फ्रॉम ITC